নমস্কার। এজন শিশু, যিজন শিশুৱে এইখন ঘৰৰ পৰাই আৰম্ভ কৰিছিল এদিন বিশ্বমুখী যাত্ৰাৰ সপোন দেখিছিল বিশ্বত নিজৰ নাম খোদিত কৰিবলৈ। এই শিশুজনৰ নাম হৈছে ডক্টৰ মুকুট গোহাঁই। ডক্টৰ মুকুট গোহাঁয়ে আজি অসমৰ সংবাদ মাধ্যমৰ লগতে বিশ্বৰ বিভিন্ন প্ৰান্তত যথেষ্ট চৰ্চা লাভ কৰিছে। চৰ্চা লাভ কৰাৰ এটাই কাৰণ হৈছে তেখেতে এটা এণ্টিবায়'টিক আৱিষ্কাৰ কৰিছে, যি এণ্টিবায়'টিক এতিয়া মাৰ্কিন স্বীকৃতি লাভ কৰিছে আৰু এই এণ্টিবায়'টিকবিধৰ নাম হৈছে এনমেটাজোবেক্টাম। তিনিচুকীয়া জিলাৰ পানীতোলাৰ পৰা বিশ্বমুখী যাত্ৰাৰ সপোন দেখা এখন চৰকাৰী খণ্ডৰ অসমীয়া মাধ্যমৰ বিদ্যালয়ৰ ছাত্ৰগৰাকীয়ে গাঁৱৰ বতাহ পানী খায়েই আগুৱাই গৈছিল কৰ্মক্ষেত্ৰত। মনতে পুহি ৰাখিছিল আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত নিজৰ নাম সোণালী আখৰেৰে খোদিত কৰা, যাৰ আৱিষ্কাৰে এতিয়া সমগ্ৰ বিশ্বতে চৰ্চা লাভ কৰিছে। মানৱ জাতিৰ কল্যাণৰ হকে উদ্ভাৱন কৰিলে এবিধ এণ্টিবায়'টিক, যাৰ নাম এনমেটাজোবেক্টাম। এনমেটাজোবেক্টাম নামৰ এই এণ্টিবায়'টিকবিধে অতি দীঘলীয়া আৰু জটিল প্ৰক্ৰিয়াৰ মাজেৰে উত্তীৰ্ণ হৈ লাভ কৰা এই স্বীকৃতি অতি বিৰল, সন্মানীয় আৰু সুদূৰপ্ৰসাৰী বুলি এতিয়া বিবেচিত হৈছে। ডক্টৰ গোহাঁয়ে আৱিষ্কাৰ কৰা এনমেটাজোবেক্টাম, যি বেক্টেৰিয়াৰ দ্বাৰা সৃষ্ট আৰু প্ৰসাৰিত হ'ব পৰা বহুকেইবিধ ৰোগ আৰু সংক্ৰমণক প্ৰতিৰোধ কৰিবলৈ সক্ষম। এই এণ্টিবায়'টিক হৈছে নিউমনিয়া আৰু মূত্ৰনলীত হোৱা সংক্ৰমণ UTI সম্পূৰ্ণভাৱে দূৰ কৰিবলৈ সক্ষম হ'ব। বাণিজ্যিকভাৱে এণ্টিবায়'টিকবিধ বজাৰত উপলব্ধ হ'ব এক্সব্লিফ্লেপ নামেৰে। 18 বছৰীয়া বা 18 ঊৰ্ধৰ ৰোগীৰ ক্ষেত্ৰত ইয়াক প্ৰয়োগ কৰা হ'ব ইনজেকশ্যন ৰূপে। উল্লেখ্য যে ডক্টৰ মুকুট গোহাঁই বৰচাপৰি প্ৰাথমিক বিদ্যালয় চেনাৰে মুচতৰ মাধ্যমিক বিদ্যালয়ৰ প্ৰাক্তন ছাত্ৰ, বৰ্তমান দক্ষিণ আফ্ৰিকাত বিজ্ঞানী হিচাপে কৰ্মৰত। এইটো এণ্টিবায়'টিক ভাৰতৰ প্ৰথম এণ্টিবায়'টিক যিটোৱে USFDA এপ্ৰুভেল লাভ কৰি বিশ্ব বজাৰত উপলব্ধ হোৱাৰ অনুমতি লাভ কৰিছে। আৰু এই যি এণ্টিবায়'টিক, এই এণ্টিবায়'টিকৰ কাৰ্যক্ষমতা বৰ্তমান বজাৰত উপলব্ধ এণ্টিবায়'টিকতকৈ বহু বেছি। আপোনালোকে জানে এণ্টিবায়'টিকসমূহ বজাৰত উপলব্ধ বৰ্তমান এণ্টিবায়'টিকসমূহ পশ্চিমীয়া দেশত আৱিষ্কৃত হোৱা এণ্টিবায়'টিক। ভাৰতৰ পৰা এইটোৱেই প্ৰথম এণ্টিবায়'টিক যিটো আমি আৱিষ্কাৰ কৰিলোঁ প্ৰকৃত কেমিকেল ফাৰ্মাচিউটিকেলত, যিটো আমি উদ্ভাৱন কৰিলোঁ, মই যি উদ্ভাৱনৰ জড়িত আছিলোঁ। এই প্ৰথম এণ্টিবায়'টিক যি ভাৰতৰ পৰা আৱিষ্কাৰ হৈ বিশ্ব বজাৰত উপলব্ধ হোৱাৰ সক্ষমতা লাভ কৰিছে। এতিয়া আপোনালোকে এইটো আপোনালোকে জানে যে আমাৰ যিবিলাক এণ্টিবায়'টিক, সেই এণ্টিবায়'টিকৰ কাৰ্যক্ষমতা বা নতুন এণ্টিবায়'টিক উদ্ভাৱন ইমান সহজ নহয়। নতুন এণ্টিবায়'টিক উদ্ভাৱন কৰিবলৈ ইমান সহজ নহয়। ইয়াত বিভিন্ন বিজ্ঞানী, ৰসায়ন বিজ্ঞানীৰ পৰা আৰম্ভ কৰি মাইক্ৰ'বায়'লজিষ্ট, ৰেগুলেটৰী ডিপাৰ্টমেণ্ট, মাৰ্কেটিং ইত্যাদি বিভিন্ন ধৰণৰ এটা সামঞ্জস্যৰ প্ৰয়োজন হয়। আৰু ই একেলগে বহু ডিপাৰ্টমেণ্টৰ এক, বহু বিজ্ঞানী এক কষ্টৰ ফচল। আমি যথেষ্ট ডেডিকেটলি এই কাম কৰিছিলোঁ। 2008 বৰ্ষত এই কামে US পেটেণ্ট লাভ কৰিছিল, 2010 বৰ্ষত পেটেণ্ট গ্ৰাণ্ট হৈছিল। তাৰ পাছতেই জাৰ্মানীৰ এলাৰেকা ফাৰ্মাচিউটিকেলৰ সহযোগত প্ৰায় 16 বছৰ বিভিন্ন গৱেষণা, বিভিন্ন পৰীক্ষা নিৰীক্ষা, বিভিন্ন স্তৰৰ মাজেৰে ফেজ 1, ফেজ 2, ফেজ 3 ক্লিনিকেল ট্ৰায়েলছ, অতি কঠিন পৰীক্ষাৰ মাজেৰে ই অতিক্ৰমি USFDA এপ্ৰুভেল লাভ কৰিবলৈ সক্ষম হ'ল। ইয়াৰ লগতে ই ইউৰোপীয়ান মেডিচিন এজেঞ্চিও ইতিমধ্যে অনুমতি লাভ কৰিছে। আৰু এই এণ্টিবায়'টিকে ইউনিটেক ইনফেকশ্যনকে ধৰি নিউমনিয়া আদি বেক্টেৰিয়াজনিত ৰোগ নিৰাময় কৰাৰ লগতে বিশ্বৰ লক্ষ লক্ষ মানুহৰ জীৱন ই ৰক্ষা কৰিব।